ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে জানা আহোম সাম্ৰাজ্যৰ এখন অন্যতম ৰাজধানী আছিল গড়গাঁও। স্বৰ্গদেউ শুক্লেংমুঙে 1540 খ্ৰীষ্টাব্দত গড়গাঁৱত স্থাপন কৰে এই ৰাজধানীখনৰ, আৰু পৰৱৰ্তী সময়ত অসমৰ সমগ্ৰ অঞ্চলতে বিয়পি পৰা আহোম সাম্ৰাজ্য আছিল অসমীয়া সমাজৰ, অসমীয়া জাতিৰ বিভিন্ন ক্ষেত্ৰত সূৰ্য বীৰ্যৰ প্ৰতীকস্বৰূপ। সেই গড়গাঁওকে লৈ ধ্বনিকবি বিনন্দ চন্দ্ৰ বৰুৱাদেৱে যাৰ কলমত শংখধ্বনি, প্ৰতিধ্বনি, জয়ধ্বনি, শিশুধ্বনি দৰে কবিতাৰ পুথি ৰচনা হৈছিল, তেখেতে এটি কবিতা ৰচনা কৰিছিল। কবিতাটোৰ নাম আছিল গড়গাঁও। আজি আহাচোন আমি সকলোৱে মিলি সেই কবিতাটো কেনেদৰে আবৃত্তি কৰিব লাগে তাক শিকাৰ লগতে সেই আহোম সাম্ৰাজ্যৰ বিভিন্ন কীৰ্তিচিহ্নসমূহৰ কিছু আভাস গ্ৰহণ কৰোঁ। কবিতাৰ শিৰোনাম গড়গাঁও। কবি বিনন্দ চন্দ্ৰ বৰুৱা। গড়গাঁও গড়গাঁও কথা শুনি তল যাওঁ, বাট দেখি পিছলে যে পাওঁ, দিখৌৰ সোঁতত যোৱা ভটিয়নী বল পোৱা, উভতিব খোজে মাৰ নাও, ওচৰতে দেখি গড়গাঁও, উলত পালত দেশ, কথাৰে নহয় শেষ, কথাৰ ৰুদাবেটাৰ কাতে বাঘে গৰু হালে হালে একে ঘাটে পানী খালে, নগৰৰ দেউ লগা ঘাটে, দেউতাত ফুৰে হাতে বাটে, বিদেশীৰ চকুথিৰ, স্বদেশীৰ উপহীৰ, দেউ লগা মানুহৰ দেশ, উজুতিত ভাগে দাঁত, কুঢ়ালত হৰে মাত, অহা যোৱা নাই তাত শেষ, জনে জনে ভিন ভিন বেশ, সকলোৰে আছে কাম, নোহোৱাৰ নাই নাম, কাপুৰুষে সদা পাই লাজ, নাই দিন নাই ৰাতি, নাই পানী নাই মাটি, আদেশ মাথোন হয় সাজ, ইচ্ছা যেন স্বৰ্গ মহাৰাজ, বিলত নগৰ হয়, নগৰত নৈ বয়, ধুদেতাত বান্ধে ৰাজালি, কাৰেঙৰ দেউইতা শিল যেন ছটা ছটা, গাঁঠে তাত হাঁহ কণী ফালি, বনোৱাৰ নিচি গেই লালি, একে একে সকলোটি বান্ধে গড় খানে মাটি, জাত জাত মাৰে বৰ নাও, বঠা নাই আছে হাত, দানাই আছে দাঁত, এনেখেনা ৰাখে গড়গাঁও, সেই দেখি শুনি তল যাওঁ।